Bhakton Othikya Asil Abu Taid, Bhaha Haitar Khetroloi, Agburhasil Onobidya Abadan, Pratham Missing Abhidan Pranita Asil Abu Taid. Ebadino Sikichari Nabastar Asil Abu Taid, Abhaikar Ihalila Homboran Kurile, Bihisto Hikhabid, Bhahabid, Abu Taide. Guwahati Rebulo Hospital of Kek Nishaktiya Kore, Bhahabid Gurakye. Ebadino Hospital Khanat Sikichari Noe Asil Abu Taid, Sebar Bhakton Othikya Asil Abu Taid, ভাষা সাহিত্যৰ ক্ষেত্ৰখনলৈ তেওঁ আগবঢ়াই থৈ যায় অনবদ্য অৱদান প্ৰথম মিছিং অভিধান প্ৰণেতা আছিল আবু টাইট এগৰাকী বিশিষ্ট শিক্ষাবিদ আৰু ভাষাবিদৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰিছে ৰাজ্যৰ সাহিত্য সমাজত গভীৰ শোকৰ ছাঁ এপোলো হস্পিটেলত কেবাদিন ধৰি চিকিৎসাধীন হৈ আছিল আবু টাইট সেবাৰ প্ৰাক্তন অধ্যক্ষ পদটো আছিল আবু টাইট ভাষা সাহিত্যৰ ক্ষেত্ৰখনলৈ অনবদ্য অৱদান আগবঢ়াই যায় আবু টাইটে এগৰাকী বিশিষ্ট ভাষাবিদ শিক্ষাবিদৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰিছে গুণমুগ্ধ আত্মীয় স্বজনে প্ৰথমখন মিছিং অভিধানৰ প্ৰণেতাও আছিল আবু টাইট ইতিমধ্যে তেওঁৰ মৃত্যুৰ খবৰ লাভ কৰাৰ লগে লগে মহানগৰীৰ এপল হাস্পতালত ভিৰ কৰিছে গুণমুগ্ধই এই মুহূৰ্তৰ দুঃসংবাদ যে বিশিষ্ট শিক্ষাবিদ আবু টাইট আৰু নাই গুৱাহাটীৰ এপল হাস্পতালত শেষ নিশ্বাস ত্যাগ কৰে বিশিষ্ট ভাষাবিদ গৰাকীয়ে বিশিষ্ট শিক্ষাবিদ গৰাকীয়ে ভাষা সাহিত্যৰ ক্ষেত্ৰখনলৈ অনবদ্য অৱদান আগবঢ়াই যায় আবু টাইদে ইতিমধ্যে আমি জনাইছোঁ যে প্ৰথমখন মিছিং অভিধানৰ প্ৰণেতা আছিল আবু টাইট মহানগৰী এপোলো হস্পিটেলত চিকিৎসাধীন হৈ আছিল আবু টাইট এপোলো হস্পিটেলতে আজি শেষ নিশ্বাস ত্যাগ কৰে বিশিষ্ট শিক্ষাবিদ গৰাকীয়ে গভীৰ শোকৰ ছাঁ ৰাজ্যৰ সাহিত্য ক্ষেত্ৰখনত অসমৰ ভাষা সাহিত্যৰ ক্ষেত্ৰখনত অনবদ্য অৱদান আগবঢ়াই যায় আবু টাইডে লখিমপুৰ জিলাৰ ঘুনাখুতে জন্মগ্ৰহণ কৰিছিল আবু টাইডে ইতিমধ্যে আবু টাইডৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৰাজ্যিক মৰ্যাদাৰে সম্পন্ন হ'ব আবু টাইডৰ শেষকৃত্য আবু টাইডৰ মৃত্যুত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ শোক ৰাজ্যিক মৰ্যাদাৰে সম্পন্ন হ'ব আবু টাইডৰ তাবু টাইডৰ শেষকৃত্য লখিমপুৰ জিলাৰ ঘুনাখুতে জন্মগ্ৰহণ কৰিছিল তাবু টাইডে ইতিমধ্যে আমি জনাইছোঁ যে ৰাজ্যিক মৰ্যাদাৰে শেষকৃত্য সম্পন্ন কৰা হ'ব মহানগৰী এপোলো হস্পিটেলত আজি শেষ নিশ্বাস ত্যাগ কৰে বিশিষ্ট শিক্ষাবিদ তাবু টাইডে আৰু ৰাজ্যিক মৰ্যাদাৰে শেষকৃত্য সম্পন্ন কৰা হ'ব ক'ত কেতিয়া সম্পন্ন হ'ব শেষকৃত্য সকলো তথ্য এই মুহূৰ্তত আমি লাভ কৰিম আমাৰ অতীত সাংবাদিক মৃদুপৱন গোস্বামীৰ সৈতে আমি যোগাযোগ স্থাপন কৰিছোঁ মৃদুপৱন ৰাজ্যৰ ভাষা সাহিত্য ক্ষেত্ৰখনৰ বাবে এক দুঃসংবাদ যে তাবু টাইড আৰু নাই ৰাজ্যিক মৰ্যাদাৰে শেষকৃত্য সম্পন্ন কৰা হ'ব জানিব বিচাৰিছোঁ কিমান বয়সত তেওঁ শেষ নিশ্বাস ত্যাগ কৰিলে কি ৰোগত তেওঁ আক্ৰান্ত হৈ আছে হয় জয়ন্ত ক'ব লাগিব যে এইটো অসমীয়া ভাষা সাহিত্য জগতখনৰ বাবে ই এক অপূৰণীয় ক্ষতি বিশিষ্ট শিক্ষাবিদ ভাষাবিদ তাবুৰাম টাইড আৰু নাই 1942 চনৰ 1 আগষ্টত তেখেতে লখিমপুৰ জিলাৰ ঘুনাখুটিৰ এটা অতি ভিতৰুৱা অঞ্চলত জন্মগ্ৰহণ কৰিছিল আৰু মিচিং সম্প্ৰদায়ৰ এজন লোক হিচাপে সেই সময়ত তেখেতে যি তেওঁৰ মেধা শক্তিৰ বলত উজলি উঠিছিল ই নিশ্চয়কৈ এক বিৰল আৰু তেখেতে দিল্লী ইউনিভাৰ্চিটিৰ হিন্দু কলেজত উচ্চ শিক্ষা গ্ৰহণ কৰিছিল তাৰ পৰাই তেওঁ স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিছিল তাৰপিছত তেখেতে কটন কলেজত ইংৰাজী বিভাগৰ প্ৰবক্তা হিচাপে তেওঁ কৰ্মজীৱনৰ আৰম্ভণি কৰিছিল কিন্তু বিশেষকৈ ক'ব লাগিব যে তেওঁ জীৱনৰ তেওঁৰ এটা মাইলৰ খুঁটি বুলি ক'ব লাগিব তেওঁ মিচিং ভাষাৰ অভিধান প্ৰণয়ন কৰিছিল আৰু এইগৰাকী বিশিষ্ট ভাষাবিদ আজি তেখেতে বাৰ্ধক্যজনিত অসুখত তেখেত দেহাৱসান কৰিলে
আৰু এই অপূৰণীয় ক্ষতি হয়তো কোনোদিন পূৰণ নহ'ব আৰু এইগৰাকী মহান মনীষীৰ বিয়োগে যি অসমীয়া ভাষা সাহিত্যৰ জগতলৈ এক শূন্যতা নমাই আনিলে সেই শূন্যতা হয়তো কোনোদিন পূৰণ নহ'ব আৰু ইতিমধ্যে আপুনি জনাইছে যে মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰি ৰাজ্যিক মৰ্যাদাৰে তেখেতৰ শেষকৃত্য সম্পন্ন কৰিব বুলি জনাইছে জয়ন্ত হয় ধন্যবাদ জনাইছো মৃত্যু ভৱন গোস্বামী নিশ্চিতভাৱে এক অপূৰণীয় ক্ষতি ভাষা সাহিত্যৰ জগতখনৰ বাবে বিশেষভাৱে মিচিং সাহিত্যৰ বাবে এক অপূৰণীয় ক্ষতি তাবু টাইডৰ মৃত্যু রিমোটর পরবর্তী খবর রাজ্যত অব্যাহত হাতি মানুষের সংঘাত।